সময় আছিল তেতিয়াৰ যেতিয়া 2000 চনত ইয়াত এখন মিলেনিয়াম পাৰ্ক বুলি সৰুকৈ হ'লেও আটক ধুনীয়া এখন পাৰ্ক আছিল। আজি মনত পৰি গৈছে এখন নতুন পাৰ্ক 2022 চনত ইয়াত বনাই থকা হৈছে। জিলা উপায়ুক্তৰ বাংলোৰ সন্মুখ ছাইডত ইয়াত আছিল এখন পাৰ্ক যিখন আমি মিলেনিয়াম পাৰ্কত আমি আমাৰ জীৱনৰ কৈশোৰ আৰু শৈশৱ দুয়োটা কাল পাৰ কৰিছোঁ। এইখিনি সন্মুখ ভাগ, এইখন গেট বা এনেকৈ আমি আগমন কৰিছিলোঁ আৰু ইয়াত বহুতো স্মৃতি আমাৰ আৰু মোৰ দৰে সকলোৰে, আমাৰ সময়ত সমান বয়সৰ সমনীয়াসকলৰ বহুতো স্মৃতি জড়িত হৈ আছে। আকৌ 2022 চনত এক বিস্তৃত ডাঙৰ এলেকালৈ এইখন পাৰ্ক নিৰ্মীয়মান অৱস্থাত প্ৰায় অৰ্ধপূৰ্ণ কাম সম্পূৰ্ণ হৈছে আৰু কিছু কাম বাকী হোৱাৰ পিছতেই কিজানি গোটেই বৰপেটাবাসীয়ে, মানে টাউনৰ মানুহখিনিয়ে, সৰু ল'ৰা ছোৱালীৰখিনিয়ে ইয়াত বা সকলোৰ বাবে এইখন পাৰ্ক মুকলি হ'ব আৰু এনেকুৱাকৈ এই ঘৰটো বা মঞ্চ এখনো থাকিব যাৰ বৰপেটাত এক এনেকুৱা এখন মঞ্চ থকা পাৰ্ক বহুতেই দৰকাৰী আছিল। আৰু দেখি ইমানেই ভাল লাগিল যে সৰুতে ঘটা জীৱনত এই নষ্টালজিক সময়বিলাক মনত পৰি এই ভিডিঅ'টো বনালোঁ। কথাখিনি কৈ এনেকুৱা লাগিছে যে এইখিনি আমি 2000 চনত ইয়াত যিখিনি আমি খেল ধেমালি কৰিব বা ফুৰিব বা শৈশৱ আৰু কৈশোৰ সকলোখিনি আমি ইয়াতে আহিছিলোঁ, দেখিছিলোঁ আৰু এতিয়া সকলো আৰু নতুনকৈ স্থাপন কৰা হৈছে। গতিকে বহুত ভাল লগা এটা পৰিৱেশ আকৌ বৰপেটাবাসীয়ে পাব বুলি এক দৃঢ় বিশ্বাস। কিছু শান্তিৰ ঠাই এইখিনি, কেৱল উপায়ুক্তৰ কাৰ্যালয় আৰু উপায়ুক্তৰ বাংলো থাকিব, এইফালে কাৰ্যালয় আৰু সন্মুখৰ ফালে ৰাস্তাৰ বাংলোখিনি থাকিব আৰু সন্মুখতে এইখন সুন্দৰ মনোমোহা এখন পাৰ্ক বৰপেটাবাসীয়ে পাবলৈ গৈ আছে। ধন্যবাদ জনাইছোঁ। ধুনীয়া এখন মোহনীয়া সৰু ল'ৰা ছোৱালীক আদি কৰি বৃদ্ধ বনীয়া আৰু সকলো বয়সৰ মানুহৰ বাবে মুকলি কৰি দিয়াৰ বাবে সকলো কাম আৰম্ভ কৰি প্ৰায় শেষ হোৱা পৰ্যায় এইবিলাক বস্তু আনিছে আৰু ইয়াত কিছুদিন পিছতে বৰপেটাবাসীয়ে এইখন সুন্দৰ আটক ধুনীয়া পাৰ্কখন 2023ৰ আৰম্ভণিতেই আমি সকলোৱে লাভ কৰিম বুলি আশা কৰি ভিডিঅ'টো ইমানতেই অন্ত পেলাইছোঁ। জয় অসম।